নতুন দিনত এজন কবিয়ে কবিতা লিখে। কবি প্ৰণৱ খাৰজাৰা, পাঠ প্ৰণৱ কুমাৰ বৰ্মন। নতুন দিনত এজন কবিয়ে কবিতা লিখে, তোমাৰ নামেৰে তোমাৰ হাঁহিৰে কবিতা এটি। মোৰ বাবে তুমি উশাহ, তুমি সকলো, তুমি ফুল ভাল পোৱা আৰু মুক্ত আকাশৰ উন্মুক্ত বতাহ। তোমাৰ বাবেই স্বাধীন হৈ পৰিব সকলো, আজিৰ পৰা সকলো যি উঠিব। তুমি আহিলেই ৰঙৰ আবিৰে পৃথিৱী সজাব, বতাহে হাঁহিব, নদী নিজৰাই উলাহত নাচিব। আজি নতুন দিনত এটা কবিতাৰ নাম নিদিওঁ, আজি নতুন দিনত এটা কবিতাৰ নাম নিদিওঁ তোমাক, যিহেতু তুমি মোৰ কবিতাৰ এখন